এই ফাইলটো ইয়াত ক'ৰ পৰা আহিল? হেল্ল' মোৰ চকুত ধূলি মাৰিবলৈ আহে। মই ৰেডি হৈছোঁ, আপুনি ওলাই থাকক। বিজয়পুৰত এইবাৰ মই মোৰ খেল দেখুৱাম। বলক বলক। হেল্ল' হৰ, মানুহখিনিক ৰেডি হ'বলৈ দে। ইনভেষ্ট কৰা পইচা আৰু পুৰস্কাৰ অহাকালি নহয়, আজি এতিয়াই দিবলৈ গৈ আছোঁ, নামঘৰৰ ফিল্ডত। অ'কে ছাৰ, মোৰ বিল কিমান হ'লনো? আপোনাৰ বিল দিয়া হৈছে, আপুনি চিন্তা কৰিব নালাগে। কোনে দিলে ছাৰ? নাজানো, কিন্তু মৃণাল নামৰ এজন আৰু লগত দুজন আহিছিলে, তেওঁলোকেই দিছে। আহিছোঁ ছাৰ। হয়, যাব। ভালে আছে আপোনালোক? পুৰস্কাৰ দিব আহিছোঁ। দিনত আপোনালোকে মোৰ লগত খেলিলে আৰু এতিয়া মই খেলিম। দালাল বুলি কয় আমাক। যিয়ে আমাক দালাল বুলি কয়, সি এতিয়া চোৰ ওলাল। কি হ'ল, ভয় খাইছ? নালাগে ভয় খাব। বাইদেউ ভাই, আমি এতিয়া মেইন পইণ্টলৈ আহোঁ। আপোনালোকে ভাবিছে আমি আপোনালোকক ঠগাইছোঁ বুলি, কিন্তু আচলতে আপোনালোকক ঠগাইছে আপোনালোকৰ মাজৰ পৰাই। কোনে ঠগাইছে চাব নেকি বাৰু? ছাৰ, প্ৰমাণ লৈ আহিছোঁ। আছে, আহক। ৰাইজসকল, অহা নাই যে আপোনালোক? আহক ছাৰ, আহক আপুনি। কি হ'ল, আপোনালোকৰ চাবলৈ মন যোৱা নাই? সেই কালপিত কেইটা কোনকেইটা? এইকেইটা একেলগে আছে। ননচেন্স। যাওক এৰেষ্ট কৰক। ডেকা বলক। ছাৰ, ডেকা ছাৰ বহক। ইহঁতে মোৰ ঘৰৰ ভিতৰত সোমাই আপোনালোকে ইনভেষ্ট কৰা টকাবোৰ লুটি আনিছে।
আমি আপোনালোকৰ ভাল হোৱাটোৱেই বিচাৰোঁ। আপোনালোকে আমাক মাফ কৰি দিব। আপোনালোকক খেলত জিকাই আমি ধনী কৰিব নোৱাৰিলোঁ। আমি ভাবিছিলোঁ বিজয়পুৰৰ প্ৰত্যেকখন ঘৰে ঘৰে একোখন দামী গাড়ী হওক, একোটা বিল্ডিং হওক, কিন্তু দুৰ্ভাগ্য আমি নোৱাৰিলোঁ। ইহঁতটো নিজে একোটা বেকাৰ ধদুৱা। ইহঁতে চালা নিজৰটো বাদেই বেলেগৰো ভাল হোৱাটো দেখিব নোৱাৰে। ৰাইজ একমাত্ৰ ইহঁতৰ কাৰণে আজি আপোনালোকৰ লগতে আমাৰো সপোনবোৰ চাৰখাৰ হৈ গ'ল। ননচেন্স। এয়া সঁচা নেকি মৃণাল? ছাৰ, মই জানো আপোনালোকে বিশ্বাস নকৰিব। পুলিচে বিনা কাৰণত ইহঁতক এৰেষ্ট নকৰে। সেইকাৰণে মই প্ৰমাণ লৈ আহিছোঁ। চাওক, এয়া চাওক ৰাইজ। খেললৈ মাজত আৰু মাত্ৰ 2 দিন। সকলোবোৰ ৰেডিনে? ৰেডি? কি ৰেডি হ'ব লাগে? গাড়ীৰ শ্ব'ৰুমৰ লগত মই কথা পাতিছোঁ। গাড়ীকেইখন আনি জাষ্ট শ্ব' কৰাবহে লাগে। আৰু খেল শেষ হোৱাৰ পিছত গাড়ীবোৰ আকৌ শ্ব'ৰুমত। মানুহবিলাক কিমান আচৰিত নহয়নে? টিকটটো কাটিছেই, পইচাৰো ইনভেষ্ট কৰিছে। বাকী টিমৰ পৰা পে'মেণ্টখিনি আহিলনে? নাই, এতিয়া মাত্ৰ বাকী আছে লটাৰী। আৰু এটা কথা, এইটো কথা মনত ৰাখিবি যাতে বেলেগৰ টিকেটত আমাৰ পাৰ্টিৰ মানুহৰ বাহিৰে এটাও পুৰস্কাৰ নালাগে। আপুনি একো চিন্তা কৰিব নালাগে ছাৰ, সকলোবিলাক মিলাই থৈ দিয়া আছে। ৰাইজ টিকট লৈ খেলত বহিবহে পাৰিব, নম্বৰ লাগিব কিন্তু আমাৰ। এইবিলাক কি? বন্ধ কৰা। ডেকা, এৰেষ্ট কৰক এওঁলোকক। আমাক বুৰ্বক বনাবলৈ আহিছিলে নহয়? নহয় মানে ছাৰ, যি কয় থানাত ক'ব। ব'লক। ছাৰ মানে মই একোৱেই কৰা নাই। আমি একো নাজানো। আমি ইয়াত নাই ছাৰ। আমাৰ ব'লক। ক'ত যাব আহিছ? ৰাইজ টকাবোৰ খাই একোজো আগ নাবাঢ়িবি, নহ'লে তোক চিধা চলাই দিম তহঁতৰ। ৰ'বহে, আমি আছোঁ। আপোনালোকে মাথো আইনৰ ওপৰত আস্থা ৰাখক। ব'লক। মই তোক হাৰি যাব নিদিওঁ। তোক প্ৰতিটো কথাতে, প্ৰতিটো কামতে মই সঁহাৰি দি আহিছোঁ আৰু দি যাম। মই ৰেডি হৈছোঁ, আপুনি ওলাই থাকক। বিজয়পুৰত এইবাৰ মই মোৰ খেল দেখুৱাম। ব'লক।
হাৰি হাৰি জিকিলো দেখিছানে মাজনী প্ৰলোভনে মানুহক জীৱনৰ অন্তিম পৰ্যায়লৈ লৈ যায় আৰু লোভত মানুহৰ থকাখিনিও হেৰুৱায় ব'লা মাজনী নাহক কিয় কৈছো ব'লা নমস্কাৰ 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 ভাগ্য লটাৰী খেল মাত্ৰ 100 টকা মাত্ৰ 100 টকা 100 টকাত আপোনাৰ ভাগ্য সলনি হ'ব পাৰে মাত্ৰ 100 টকা ভাগ্য লটাৰী খেল মাত্ৰ 100 টকা ভবাত বহু ভাবিলো ভাবি একো নাপালো শিকি বুজি থাকোতে জীৱন কি পাহৰিলো হে ভবাত বহু ভাবিলো ভাবি একো নাপালো শিকি বুজি থাকোতে জীৱন কি পাহৰিলো প্ৰভু মোৰ কি গতি হ'ল সকলো সলনি হ'ল এটা দুটা কৰি তৰা গণি থাকোতে ৰাতিপুৱাল বুলি কুকুৰাই ডাকিলে তই বিচনাতে থাক মায়েৰা দিব চাবি অমাতৰ মাত বিয়াখন পাতিল নাই জাত পাত নাপাতিলে খাব পাবি বৰলাৰ ভাত খাই কিনো পাবি জুতি পইতা ভাতৰ লগত লবি দুটা আলু গুটি জিন্স পেণ্ট চাৰ্ট এৰি পিন্ধিবৰ হ'ল ধুতি ল'বৰ আছো সময় হ'ল দুনিয়াৰ পৰা ছুটি কিনো খেল খেলিছে নেদেখা ঈশ্বৰে ইটোৱে সিটোৱে চবে মোক ঠগিলে কিনো খেল খেলিছে নেদেখা ঈশ্বৰে ইটোৱে সিটোৱে চবে মোক ঠগিলে অভাৱে দেখো একোকে নোজোৰে আশাৰ টোপোলাটোৱে ভেটি বান্ধিলে এটা দুটা কৰি তৰা গণি থাকোতে ৰাতিপুৱা বুলি কুকুৰাই ডাকিলে একেমতি গতি ঈশ্বৰে নিদিয়ে কেৱল খেলি মেলি নাপাওঁ ভাবি গুণি আছো কিনো কৰি কিনো যাতনা পৰিছো ভাগৰি জীৱনে আধাতে নেৰে যদিহে কৰিম কিবা কিবি ভাবো মনতে এটা দুটা কৰি তৰা গণি থাকোতে ৰাতিপুৱা বুলি কুকুৰাই ডাকিলে কাম কৰি টকা ঘটি একো লাভ নাই চাকৰিয়াল আংকুলবোৰে মানটো লৈ যায় চাই খাবি জাগি হুবি তেতিয়া চিন্তা নাই সিঠাটোৱে লৈও পাবি বেলেগে নাখায় কি চবৰে দেখোন আছে ফাটি ইনকামৰ কথা নকবা কি হাতত ল'ব বাটি মোৰ ঘূৰে মুখ তোলাই একো লাভ নাই সিটো কৰি জীৱন এনেকেই চলি